আজি কেইবাদিনৰ পৰা কঁকালটো আকৌ আগৰ দৰে বিষ হৈছে। মই তোক কোৱাই নাছিলো, তই চিন্তা কৰ যে, কিন্তু কালি ৰাতিৰ পৰা বহুত বেছিকৈয়ে বিষ হৈছে। তাকে কামলৈ গ'লে কাম কৰিবগৈ পাৰিম জানো মই। মা, তইনো বাৰু সেই কথাটো মোৰ পৰা লুকুৱাই ৰাখিব লাগেনে? মোক ক'ব লাগে আকৌ কথাটো। আগৰ দৰৱখিনিকে আমি খালেই ভাল পাবি চাগে। নহয় জোনালী, তই বহুত চিন্তা কৰ যে মোক লৈ, সেয়েহে মই তোক কোৱা নাছিলো। হ'ব দে, মই দৰৱকেইটা আজি আনি দিম, সেইকেইটাকে তই খাব লাগিব। কিন্তু তই কাম কৰিবলৈ যাব নোৱাৰ দেই মা, তোৰ ঠাইত আজিৰ পৰা মই কাম কৰিমগৈ। আজি তই মোক লৈ যাবি লগত, সকলোবোৰ কাম বন কেনেকৈ কৰিব লাগে দেখাই থৈ আহিবি, মই কৰিব পাৰিম নহয়। তই নালাগে যাব জোনালী, গাভৰু ছোৱালী এজনী হয়নো লোকৰ ঘৰত কাম কৰিবলৈ যাবি জানো? নালাগে, মই পাৰিম নহয়, তেনেকৈয়ে কৰিমগৈ। আৰু খুৰাদেউ ল'ৰাটো ইমানো ভাল নহয়, তাৰ ব্যৱহাৰবোৰ বহুত বেয়া জোনালী, তই কষ্ট পাবি তাত কাম কৰিবলৈ গ'লে। মা, আজি ইমান বছৰেতো তই সেইখন ঘৰতে কাম কৰি আছ, তাত কাম কৰি কৰিয়ে মোক ইমানখিনিলৈকে পঢ়ালি, এতিয়াহে মই ক'ৰবাত এটা দুটা টিউচন কৰি তোক অকণমান সকাহ দিব পাৰিছোঁ। তই যদি সেই ল'ৰাটোৰ কথা শুনি তাত কাম কৰিব পাৰ, মইনো কিয় নোৱাৰিম মা। গতিকে একো নহয় দে, তই আজি মোৰ লগত বল, মোক সকলোবোৰ দেখাই থৈ আহিবি। ঠিক আছে জোনালী, তই যদি তেনেকৈ ভাবিছ, এইকেইদিন তয়ে কাম কৰিবগৈ তাত, কিন্তু তোৰ টিউচনবোৰ কি হ'ব? সেইবোৰৰ সময় মই মিলাই ল'ম নহয় মা, তই এইবোৰ চিন্তা কৰিব নালাগে। ৰাতিপুৱা আৰু গধূলি কৰিম টিউচন, দিনটো বৰদেউতাৰ ঘৰতে কাম কৰিমগৈ। এতিয়া বল, মোক থৈ আহগৈ, তই কাম বনবোৰ দেখাই থৈ আহিবি, কাৰণ দেৰিয়ে হৈছে নহয়। ঠিক আছে বল তেতিয়া, কিন্তু খুৰাদেউৰ ল'ৰাটোৰ কথাবোৰত তই একো বেয়া নাপাবি, সি বৰ খঙাল হয়ও। তই যে বৰ যিটিবোৰ চিন্তা কৰি থাক, মই এতিয়া ডাঙৰ হৈছোঁ নহয়, মই জানো কিছুমান কথা। এতিয়া সোনকালে ওলাই যা, এনেকৈ বহি থাকিলে আৰুৱে দেৰি হ'ব, বৰদেউতাই চাগে তই যাবি যাবি বুলি পাতি চাই আছে এতিয়ালৈকে। এইবোৰ মানুহক আৰু কাম কৰা মানুহ কৰি নাৰাখিবা আৰু দেই, বেলেগ কাম কৰা মানুহ বিচৰা ঘৰৰ কাৰণে। কিয় তেনেকৈ কৈছা জুন? তাইটো সদায় সোনকালেই আহে কামলৈ, আজি কিবা এটা প্ৰব্লেম হৈছে চাগে, সেয়েহে অলপ দেৰি হৈছে। নাপায় নহয় তেনেকৈ ক'ব, মাৰ ঢুকোৱাৰ দিন ধৰিচোন তাই এইখন ঘৰতে কাম কৰি আছে। তুমি মৰম কৰি কৰি মূৰৰ ওপৰত তুলি ল'লা যে, সেইকাৰণে এনেকুৱা কৰিবলৈ সুবিধা পাইছে। এই চাকৰণীবোৰৰ লগত ইমান কিহৰ মিলামিচা তোমাৰ? কোনো দৰকাৰ নাই নহয় এইবোৰক মৰম কৰিবলৈ। যোন পঢ়ি শুনি মানুহে যি শিক্ষা লয়, সেয়া কেৱল চাকৰি কৰিবলৈকে নহয় দেই, অলপ তোমাৰ ব্যৱহাৰবোৰ ঠিক কৰা। চাকৰণী হ'লেও তাইও মানুহ, গম পোৱা না, এনেকৈ ক'ব নাপায়। হ'ব দিয়া, তোমাৰ লগত তৰ্ক কৰি থাকিনো মই কি পাম? তুমি সদায় সিহঁতৰ ফালেই কোৱা, মইহে সদায় বেয়া তোমাৰ চকুত। মই যাওঁ, মোৰ তাৰিখ হৈছে দেউতা। যোৱা তেতিয়া, বাহিৰতে কিবা এটা খাই ল'বা আজি, তাই আহি পেলাই মই ক'ম বাৰু আজিৰ পৰা সোনকালে আহিবলৈ। মোৰ জনা আছে তুমি কি বুলি ক'বা তাইক, ইমান মৰম কৰিবলৈ কোনো প্ৰয়োজন নাই এইবোৰ মানুহক, মই তোমাক কৈ চালোঁ কিন্তু, মই এতিয়া যাওঁ। আহিলি বিমলা, ইমান দেৰি কৰিলি যে তই আজি, আমাৰ যোনে আজি একো নোখোৱাকৈ অফিচলৈ গৈছে গম পাৱনে? খুৰাদেউ, মোৰ গাটো সিমান ভাল নহয়, সেইকাৰণে অলপ দেৰি হ'ল আজি অহা। আজি কেইদিনমানৰ পৰা কঁকালৰ বিষ হৈ আছিল, কালিৰ পৰা আকৌ অলপ বেছিকৈয়ে হৈছে, সেইকাৰণে মই নাহোঁ বুলিয়েই ভাবিছিলোঁ। কিন্তু জোনালীয়ে ক'লে যে তাইয়ে কাম কৰিব বোলে এইকেইদিন ইয়াত, সেইকাৰণে তাইক থৈ যাবলৈ আহিলোঁ। যোনে চাগে মোক বহুত খং কৰি গৈছে চাগে খুৰাদেউ। তোৰ যদি গাটো বেয়া তই ক'ব লাগে আকৌ, যদি এইকেইদিন কঁকালৰ বিষ হৈয়ে আছে মোক এবাৰ কোৱা হ'লে মই পইচা দিলোহেঁতেন নহয় তোক ডাক্তৰক দেখাই আহিবলৈ। এতিয়াও বাৰু তোৰ ছোৱালীজনী এটা কাম কৰিব দে, তই গৈ ডাক্তৰক এবাৰ দেখাই আহিবিগৈ। মই ভাবিছিলোঁ ভাল হ'ব চাগে, সেইকাৰণে কাকো কোৱা নাছিলোঁ, জোনালীৰ আগতো কোৱা নাছিলোঁ, আজিহে তাইক কথাটো কৈছোঁ আৰু। আগত এবাৰ ডাক্তৰক দেখুওৱা আছে নহয়, সেই দৰৱখিনিকে খালেই ভাল পাম চাগে। হ'ব দে, তই যাওঁতে কবি তেতিয়া, মই পইচা দি পঠাম, দৰৱখিনি কিনি লৈ যাবি। আৰু তোৰ ছোৱালী এইজনীয়ে নেকি? বৰ মৰম লগাও তাই। খুৰাদেউ, এইজনীয়ে মোৰ ছোৱালী, তাইৰ নাম জোনালী, আজিৰ পৰা তাইয়ে ইয়াত কাম কৰিব নহয়, কিবা ভুল হ'লে আপুনি শুধৰাই দিব কিন্তু, তাই সিমান ভালদৰে সকলোবোৰ নাজানে যে। তই চিন্তা নকৰিবি সেইবোৰ, মই ঘৰতে থাকিমেই নহয়, আমাৰ জোনেহে পিছে মাজে মাজে অলপ খং কৰি থাকে। জোনালী, তুমি কিন্তু বেয়া নাপাবা দেই তাৰ কথাবোৰত। হ'ব বৰদেউতা, মই এইবোৰ কথা একেবাৰেই ধৰি নাথাকোঁ, মায়ে কৈছে নহয় জোনদা বুলিলে বহুত খঙাল হয়, গতিকে সেইবোৰ কথা ধৰি থাকিনো কি পাম আৰু, আজিৰ পৰা ময়ে কাম কৰিম ইয়াত, কিবা ভুল হ'লে কিন্তু আপুনি মোক কৈ দিব বৰদেউতা। ঠিক আছে বাৰু বিমলা, এতিয়া ভিতৰলৈ যা, জোনালী সকলোবোৰ কাম কাজ তই দেখুৱাই থাকি, আৰু জোনালী মোৰ কাৰণে ধুনীয়াকৈ চাহ একাপ বনাই আনিবাচোন, আজি বিমলা অহা নাই যে, মই চাহ খোৱাই নাই ৰাতিপুৱাৰ পৰা। হ'ব বৰদেউতা, মই আপোনাৰ কাৰণে এতিয়াই চাহ বনাই আনিছোগৈ। মা, বল ভিতৰলৈ যাওঁ, তই মোক সকলোবোৰ দেখাই থৈ সোনকালে ঘৰলৈ ঘূৰি যাবিগৈ। বৰদেউতা, আপুনি পেপাৰ পঢ়িয়ে আছে, মই আপোনাৰ ৰুমতে বিচাৰি ফুৰিছোঁ, আহক আহক, আপোনালোকৰ কাৰণে মই ৰুটি খাবলৈ উলিয়াইছোঁ নহয়। ইমান সোনকালে আজি ৰুটি বনাই হ'লনে জোনালী? পিছে তুমি জোনক ক'লা নে নাই ৰুটি খোৱাৰ কথা?
মই সোনকালেই বনাই আজৰি হ'লো বৰ দেউতা, জোনদা অফিচলৈ যাব যে অলপ দেৰি হ'লে আকৌ তেওঁ খং কৰিব নহয়, সেয়েহে সোনকালে কৰিলোঁ। জোনদাত কোৱাই নাই, মই এতিয়া কমগৈহে বৰ দেউতা, আপুনি আহক মোৰ লগতে। দেউতা তুমি ইয়াতে আছা, মই অফিচলৈ যাওঁ। কিন্তু তুমি একো নোখোৱাকৈ যাবানে? জোনালে ৰুটি খাবলৈ বনাইছে নহয় আমালৈ, ব'লা দুইটাই একেলগে খাই লওঁগৈ। নাই মোৰ একেবাৰে খাবৰ মন নাই, আৰু এই খানাবোৰ মোৰ যে খাই অলপো ভাল নালাগে, মই বাহিৰতে খাই ল'ম। কিয় জোনদা, মই তুমি খাবা বুলিয়েই কিমান ভালদৰে বনাইছোঁ সকলোবোৰ, খাই যে পাবলা ভিতৰলৈ। এনেকৈ নোখোৱাকৈ অফিচ যোৱাটো ভাল কথা নহয় নহয়, আৰু বাহিৰৰ খানাবোৰ সদায় খাব নালাগে জোনদা। বাহ, এইখন ঘৰত কাম কৰিবলৈ অহা হৈছিল ন কেইদিন, এই দুদিনতে মোক একেবাৰে উপদেশ দিব পৰা হৈয়ে গ'ল। শুনি লোৱা জোনালী, এনেকৈ মোক উপদেশ দি নাথাকিবা, মই ভাল নাপাওঁ, আৰু মই তুমি বনোৱা খানাবোৰ খাই একেবাৰে ভাল নাপাওঁ, সেইকাৰণে মই বাহিৰতে খাই ল'ম। ঠিক আছে জোনদা, বাহিৰৰ খানাবোৰ খালে ইমানো ভাল নহয় যে স্বাস্থ্যৰ কাৰণে, সেইকাৰণেহে মই তোমাক তেনেকৈ কৈছিলোঁ, যদি বেয়া পাইছা নকওঁ আৰু আজিৰ পৰা। অঁ একেবাৰে একো নক'বা, আৰু এটা কথা শুনি লোৱা, মোৰ যে বস্তুবোৰ মই য'ত থওঁ সেই ঠাইত নাথাকে কিয়, মই অফিচ যাবলৈ ওলাই যে বস্তুবোৰ বিচাৰি ফুৰিব লাগে, ইয়াৰ কাৰণ কি? মোৰ ৰুমত আজিৰ পৰা এনেকৈ নোসোমাবা, আৰু মই বস্তু য'তে থওঁ ত'তে থাকিবলৈ দিবা, একেবাৰে নোচোবা একো। নহয় জোনদা, তুমি বস্তুবোৰ য'ত ত'ত পেলাই থোৱা যে তোমাৰ ৰুমটো লেতেৰা হৈ থাকে দেখিবলৈ, সেয়েহে মই সকলোবোৰ সামৰি থওঁ, তুমি যদি বেয়া পাইছা আজিৰ পৰা নকৰোঁ তেতিয়া। জোন তুমি তাইক এনেকুৱা ব্যৱহাৰ কিয় কৰিছা? তাই মাকৰ গাটো বেয়া হোৱাৰ কাৰণে এইকেইদিন আমাৰ অসুবিধা হয় বুলি ইয়াত কাম কৰিবলৈ আহিছে, আৰু সেই ছোৱালীজনী তুমি ইমান বেয়াকৈ কৈছা যে এইবোৰ ভাল কথা নহয়। কিন্তু মই ভাল বেয়াবোৰ জানো নহয়, মোক এইবোৰ কথা শিকাব নালাগে, এই চাকৰণীবোৰক তুমিয়ে মৰম কৰি থাকিবা, মোৰ একেবাৰে ভাল নালাগে ইহঁতক, সদায় কৈ থাকোঁ তোমাক বেলেগ কাম কৰা মানুহ বিচাৰিবলৈ, তুমিহে মোৰ কথা গুৰুত্ব নিদিয়া। তুমি মনে মনে থাকা, তাইক এনেকুৱা ব্যৱহাৰ নকৰিবা, মই ভাল নাপাওঁ। কিন্তু জোনালী তুমি এটা ভিতৰলৈ যোৱা, ইয়াৰ কথাবোৰ তুমি ধৰি নাথাকিবা আৰু বেয়াও নাপাবা। ঠিক আছে বৰদেউতা, আপুনি আহক তেতিয়া, ৰুটিখিনি ঠাণ্ডা হৈ গ'লে বেয়া হ'ব নহয়, সোনকালে খাই লওকহি। তুমি ব'লা মই গৈ আছোঁ। জোন তুমি তাইক এনেকুৱা ব্যৱহাৰ নকৰিবা আকৌ, তাইৰ মনত কষ্ট পায় নহয়, এইকেইদিন যদি তাইৰ মাকৰ গা বেয়া হোৱাৰ বাবে তাই ইয়ালৈ নাহিলেহেঁতেন আমাৰ কিমান সমস্যা হ'লহেঁতেন, তুমি গম পাইছাইচোন সেই কথা, ঘৰখনত কাম কৰিবলৈতো মানুহ নাই। মই এটা কথাহে ভাবিছোঁ, তোমাৰ এতিয়া বিয়াৰ বয়সেই হৈছে, গতিকে তোমাৰ বিয়াখনকেহে পাতি দিওঁ আৰু। দেউতা এই মাক যে দুইজনীক মোৰ একেবাৰে ভাল নালাগে, অলপো সহ্য কৰিব নোৱাৰোঁ, সেয়েহে তোমাক সদায় কৈ থাকোঁ বেলেগ কাম কৰা মানুহ বিচাৰিবলৈ, ক'ৰবাত বেলেগ কাম কৰা মানুহ বিচাৰিবাচোন। আৰু বিয়াৰ কথা যে কৈছা, মই তোমাক সেই কথা ক'ম বুলি ভাবিয়ে আছিলোঁ দেউতা, মই ছোৱালী এজনী ঠিক কৰিছোঁ বিয়া পাতিবলৈ। কি তুমি মোক নুসোধাকৈ এনেকৈ ছোৱালী ঠিক কৰিছা যে? ক'ৰ ছোৱালী সেইজনী? মই আকৌ তোমাৰ কাৰণে বেলেগ এজনী ছোৱালীহে ঠিক কৰিছিলোঁ, এই ঘৰখন যাতে ধৰি খাব পাৰে, মোকো যাতে বুঢ়া বয়সত কষ্ট নিদিয়ে, মই তেনেকুৱা এজনী ছোৱালীহে তোমালৈ ঠিক কৰিছিলোঁ। মই ঠিক কৰা ছোৱালীজনী মোৰ লগত একেটা অফিচতেই চাকৰি কৰে দেউতা, মই তাইক এদিন লৈ আহিম নেকি ইয়ালৈ? ঠিক আছে, কালিলৈ তাইক ইয়ালৈ লৈ আহিবাচোন, মই চাই ল'ব লাগিব ছোৱালীজনী কেনেকুৱা, ভাল ছোৱালী নহ'লে কিন্তু তোমালৈ বিয়া পাতিবলৈ দিব মই নোৱাৰোঁ, সেই কথা তোমাক কৈ থ'লোঁ। হ'ব দেউতা, তাইক দেখা লগে লগেই তুমি পচন্দ কৰিবা, তাই বহুত ভাল ছোৱালী হয় দেউতা, মই এতিয়া গৈ থাকোঁ, মোৰ দেৰিয়েই হ'ব নহ'লে। ঠিক আছে যোৱা তেতিয়া, ছোৱালীজনীক ক'বা কালিলৈ ইয়ালৈ আহিবলৈ। দেউতা মই যে কালি তোমাক কৈছিলোঁ মই বিয়া পাতিবলৈ ছোৱালী এজনী ঠিক কৰিছিলোঁ বুলি, এই প্ৰিয়াৰ কথাকে কৈছিলোঁ দেউতা। হয় নেকি, পিছে তোমাৰ ঘৰত কোন কোন আছে প্ৰিয়া? মোৰ ঘৰত মা আৰু দেউতা আছে, মই জোনৰ লগত একেটা অফিচতে কাম কৰোঁ দেউতা। মই তোমাৰ মা দেউতাৰ লগত কথা পাতিব লাগিব, তাৰপিছতে বিয়াৰ সিদ্ধান্ত ল'ব পাৰিম আৰু। মোৰ মা দেউতা জোনৰ লগত বিয়া হোৱাত একো আপত্তি নকৰে দেউতা, সেই কথা মই তেওঁলোকক কৈয়ে থৈছোঁ, আৰু আমাৰ ঘৰত মই তেওঁলোকৰ একমাত্ৰ সন্তান, গতিকে মোৰ অপচন্দত তেওঁলোকে একো কামেই নকৰে, মই যেনেকৈ বিচাৰোঁ সদায় তেওঁলোকে তেনেকৈ কৰিব। হ'লেও তেওঁলোকক এবাৰ সোধাটো মোৰ দায়িত্ব হয়, যিহেতু মই জোনৰ দেউতাক, গতিকে তেওঁলোকক সোধা পোছা কৰিহে মই বিয়াৰ ক্ষেত্ৰত আগবাঢ়িব পাৰিম। হ'ব দেউতা, তুমি যি ভাল দেখা কৰিবা তেতিয়া। ঠিক আছে তোমালোক বহা তেতিয়া, মই জোনালীক চাহ বনাবলৈ কওঁ। জোনালী, অ জোনালী চাহ এইফালে ওলাই আহাচোন। আমাৰ ঘৰত দুজন মানুহে, প্ৰিয়া দেউতা আৰু মইহে, এই ছোৱালীজনী আমাৰ ঘৰত কাম কৰা ছোৱালীহে, তাই চাকৰণী হয় আমাৰ ঘৰৰ। জোন তুমি তেনেকৈ কিয় কৈছা? তাই আমাৰ ঘৰত কাম কৰা ছোৱালী হ'লেও তাই কি মানুহ নহয় নেকি? তাইৰ কথা তেনেকৈ ক'ব নালাগে কিন্তু। একো নহয় বৰদেউতা, জোনদাৰ কথা মই বেয়া নাপাওঁ নহয়, তেওঁচোন সদায় মোক এনেকুৱা ব্যৱহাৰেই কৰি আহিছে, মোক কিয় মাতিছিল কওকচোন। তুমি বেয়া নাপালোঁ, মনত যে কিমান কষ্ট পোৱা সেই কথা মই জানো জোনালী, এতিয়া তোমাক ইহঁতৰ কাৰণে চাহ বনাবলৈ ক'ম বুলিহে ভাবিছিলোঁ, যোৱাচোন চাহ তিনি কাপ কৰি আনিবা। ঠিক আছে বৰদেউতা, মই এতিয়াই চাহ কৰি আনোগৈ। তোমালোক বহা দেই, মই তোমালোকৰ কাৰণে চাহ বনাওঁগৈ। যোৱা যোৱা বনোৱাগৈ, তোমাৰ কিন্তু বেলেগ ভাগ্য দেই, চাকৰণি হৈ যে এনেকুৱা এখন ঘৰত চাকৰি কৰিবলৈ পাইছা, তোমাক যে দেউতাই ইমান মৰম কৰে। প্ৰিয়া তুমি আজি প্ৰথম আহিছা এইখন ঘৰলৈ, আহিয়ে জোনালী কেনেকৈ কৈছা যে? দেউতা আমাৰ ঘৰতো কাম কৰা মানুহ আছে, কিন্তু মোৰ মা দেউতাই কিন্তু এনেকুৱা ব্যৱহাৰ নকৰে দেই, আৰু চাকৰণী এজনীক এনেকুৱা ইমান মৰম কৰাটো ভাল কথা নহয়, এইবোৰ বহুত সুবিধাবাদী মানুহ হয় আৰু দুখীয়া মানুহবোৰ বহুত অভাৱী হয়, আপুনি সেই কথা জানেনে নাজানে? মই কিন্তু জোনলৈ বিয়া হৈ অহাৰ পিছত কিন্তু আপোনাক এনেকৈ তাইক ব্যৱহাৰ কৰি থকা দেখিলে মই বেয়া পাম।
সেইবোৰ সময়হে ক'ব প্ৰিয়া, তুমি কেনেকুৱা ছোৱালী হ'বা সেই কথা মই এই কম সময়তে বুজি পালোঁ। গতিকে তোমাৰ জোনৰ লগত বিয়া হয়নে নহয় সেইখিনি সময়ে ক'ব আৰু। জোনালী তুমি ভিতৰলৈ যোৱা, এইবোৰ কথা শুনি থাকিব নালাগে। ঠিক আছে বৰদেউতা, মই এতিয়া আপোনালোকলৈ চাহ কৰি আনোগৈ আৰু মোৰ হৈ আপুনি এওঁলোকৰ লগত তৰ্ক কৰি নাথাকিব বৰদেউতা, মই সঁচাকৈ আপোনালোকৰ ঘৰৰ এজনী চাকৰণীহে হয়। হ'ব যোৱা, তুমি এতিয়া ভিতৰলৈ যোৱা। জোনালী তই আজি কামৰ পৰা অহাৰ পৰা এনেকৈ বহিয়ে আছ, কি হৈছে জোনালী? তোক যোনে কিবা বেয়াকৈ ক'লে নেকি? আৰু তই আজি টিউশ্যন কৰিবলৈও নগ'লি যে, কি হৈছে তোৰ? নাই মা, জোনাৰ কথানো কি ক'ম আৰু, তেওঁ সদায় মোক বেয়াকৈয়ে কৈ থাকে। নাজানো আৰু মোক কিয় ইমান বেয়া পায় মা, কোনোবা সময়ত মনটো বহুত বেয়াও লাগে, কিন্তু বৰদেউতাৰ মুখলৈ চাই আৰু সেইবোৰ পাহৰি যাওঁ মা। মই আজি বেলেগ কথা এটাহে চিন্তা কৰি আছোঁ। কি হৈছেনো, মোক ভালকৈ কচোন, তই এনেকৈ থাকিলে মোৰ বহুত চিন্তা হয় অ'। মা, আজি জোনদাই ঘৰলৈ ছোৱালী এজনী লৈ আহিছিল বৰদেউতাক দেখাবলৈ। সেই ছোৱালীজনীক বোলে জোনদাই বিয়া পাতিব, কিন্তু ছোৱালীজনীৰ ব্যৱহাৰবোৰ ইমান ঠিক নাপালোঁ, আৰু সেইজনী যদি জোনদাই বিয়া পাতিবলৈ হয় বৰদেউতাৰ কিন্তু ভৱিষ্যতটো বহুত কষ্ট হ'ব মা, সেই কথাটোহে মই চিন্তা কৰি আছোঁ। বৰদেউতাই পিছে মোক সুধিছিল ছোৱালীজনী ভাল নাই বুলি, মই ভালেই বুলি ক'লোঁ মা, আৰুনো কি ক'ম আৰু। তাকেহে অ, ময়ো ভাবি থাকোঁ সেইবোৰ কথা, যোনে যদি ভাল ছোৱালী এজনী বিয়া নাপাতে খুৰাদেউ বহুত কষ্ট হ'ব অ। সেইটো কথা বৰদেউতাই কৈছে অ মা, জোনাইনো কিয় তেনেকুৱা ছোৱালী এজনী চাইছে জানো বিয়া পাতিবলৈ, সেই কথাটোহে মই ভাবি আচৰিত হৈছোঁ। বাদ দে আৰু তাৰ কথা, সি যিহে অহংকাৰী সি সদায় নিজৰ মতেহে কৰি যায়, দেউতাকৰ কথাও অলপো নাভাবে, গতিকে এইবোৰ ধনী মানুহৰ কথা ভাবি একো লাভ নাই। এইবোৰ কথা তই ভাবি মনটো বেয়া নকৰিবি, আহ এতিয়া ভিতৰলৈ, আঁতৰ আজি একো খোৱাই নাই নহয়, কিবা এটা খাই ল'বি। ঠিক আছে মা, নাভাবো আৰু আজিৰ পৰা এইবোৰ কথা, বলচোন মোক কিবা এটা খাবলৈ দেগে, সঁচাকৈ মোৰ বহুত ভোক লাগিছে অ। জোনালী তুমি কাম কৰি আজৰি হোৱাই নাই নেকি? আৰু অলপ পিছতে যোন সন্ধিয়াই হ'ব, ঘৰলৈ কেতিয়া যাবা? বৰদেউতা কাম প্ৰায়বোৰ কৰি হৈছে, এই বাচন কেইটামানহে আছে আৰু ধুবলৈ, এইকেইটা ধুলেই মই আজৰি হ'ম। কিন্তু আজি যে জোনদা ইমান দেৰিলৈকে আহি পোৱা নাই, আপোনাৰ গাটো বেয়া বুলি কৈছিল যে, সেয়েহে আপোনাক এনেকৈ এৰি থৈ যাবলৈ মই বেয়া পাইছোঁ নহয়। একো নহয় জোনালী, মোৰ গা ইমান বেছি বেয়া নহয়, চিন্তা কৰিব নালাগে, কিন্তু তোমাৰ মাৰ গাটোচোন বেয়াই, গতিকে তুমি অলপ সোনকালে গ'লে ভাল আছিল। হ'ব বৰদেউতা, আৰু অলপ সময় বাট চাওঁচোন, জোনদা আহি পাৰে বা কিজানি, তেওঁ আহি পালেই মই যামগৈ আৰু। তালৈ বাট চাই থাকিব নালাগে, তাৰ কথা ভাবি ভাবি মোৰ বহুত চিন্তাহে হৈ গৈছে। সি আজি লগত লৈ অহা ছোৱালীজনীৰ ব্যৱহাৰবোৰ দেখিলানে, তাই এজনী কেনেকুৱা ছোৱালী হ'ব সেই কম সময়তে মই গম পালোঁ। গতিকে তালৈ যদি ভাল ছোৱালী এজনী চাই বিয়া পাতি দিব নোৱাৰোঁ, এই ছোৱালীজনীক বিয়া পাতিলে তাৰ গোটেই জীৱনটোৱে দুখ হ'ব আৰু মোকো চাগে তাই বহুত কষ্ট দিব এটা সময়ত। বৰদেউতা তাই মোকহে বেয়াকৈ কৈছে, আপোনালোকক একো কোৱা নাই নহয়, গতিকে আপুনি এইবোৰ কথা ভাবি নাথাকিব, ছোৱালীজনী ভালেই হয়, আপোনাক কষ্ট নিদিব চাগে বৰদেউতা, জোনদালে তাইকেই বিয়া পাতক, নহ'লে জোনদাই মনত বহুত কষ্ট পাব নহয়। তুমি বহুত সহজ সৰল জোনালী, তুমি আমাৰ ঘৰত কাম কৰিলোঁ, তুমি এজনী বহুত যে ভাল ছোৱালী সেই কথা মই জানো, সেয়ে মনতে আশা এটা পুহি ৰাখিছিলোঁ যে জোনক যদি বুজাব পাৰোঁ এদিন তোমাকেই জোনলৈ বিয়া পাতিম, আমাৰ ঘৰখনো তুমি ভালদৰে ধৰি খাব পাৰিবা আৰু ভৱিষ্যতে মোৰো কষ্ট নহয়। এইবোৰ কি কৈছে বৰদেউতা, মই হৈছোঁ আপোনালোকৰ ঘৰত কাম কৰা ছোৱালী, গতিকে মোৰ আৰু জোনদাৰ মাজত বিয়াটো কেনেকৈ সম্ভৱ হ'ব, এই কথা আপুনি আৰু নক'ব, জোনদাই কিন্তু আপোনাক বেয়াকৈ ক'ব এইবোৰ কথা ক'লে। তাক নকওঁ আৰু, তাক কৈনো কি লাভ, সি কেৱল এতিয়া সেই ছোৱালীজনীৰ কথাহে চিন্তা কৰি থাকে, মোৰ মনৰ কথাটোহে তোমাক কৈছোঁ। হ'ব দিয়ক, এইবোৰ চিন্তা কৰি নাথাকিব, ভগৱানে যি কৰে সদায় ভালেই কৰে। অঁ বৰদেউতা কথা এটা ক'বলৈ পাহৰিছিলোঁ আপোনাক, আপোনাৰ ফোনটো বহুত সময় ৰিং হৈ আছিল, আপুনি ঘৰত নাই, মই আপোনাক মাতি আছিলোঁ, কিন্তু মই ৰিচিভ কৰিবলৈও বেয়া পালোঁ নহয়। মই বাহিৰৰ চোতালতে অলপ সময় বহি আছিলোঁ যে, সেয়ে গমেই নাপালোঁ চাগে, তুমিতো ৰিচিভ কৰিব পাৰিলাহেঁতেন কোনোবা ফোন কৰিছে, ৰ'বাচোন মই চাওঁগৈ। যাওকচোন যাওক বৰদেউতা, জোনদা আজি ইমান দেৰিলৈকে অহাও নাই যে, তাৰ লগৰে কোনোবাই ফোন কৰিছিল বা, গতিকে আপুনি সোনকালে ফোনটো কৰি চাওকগৈ। হ'ব দিয়া, মই এতিয়াই কৰি চাওঁগৈ, মই এতিয়াহে ভাবিছোঁ কথাটো। জোনালী অ জোনালী চাওঁ, এইফালে আহাচোন সোনকালে। বৰদেউতা মোক আপুনি এনেকৈ চিঞৰি আছিল যে, আৰু এই সন্ধিয়াখন আপুনি ক'ত যাবলৈ ওলাইছে বৰদেউতা, ক'ৰবাত কিবা হৈছে নেকি? অ জোনালী এতিয়া যে মোলৈ ফোন আহি আছিল বুলি কৈছিলা তুমি, আচলতে জোনৰ লগৰ এটাই ফোন কৰিছিল, তাৰ বোলে এক্সিডেণ্ট হৈছে, মূৰত অলপ দুখ পাইছে আৰু ভৰি এটাত বহুত দুখ পাইছে বোলে, তাক হস্পিটেলত ভৰ্তি কৰিছে, গতিকে মই তালৈ যাওঁ, তাক ব্লাড দিব লাগে হেনো, তাৰ গ্ৰুপৰ ব্লাডেই বিচাৰি পোৱা নাই, এতিয়া কি কৰোঁ মই একো ভাবিয়ে পোৱা নাই। কিন্তু তোমাৰ ব্লাড গ্ৰুপ মিলিব জানো তাৰ লগত? মিলিব বৰদেউতা, সেইদিনা মই জোনদাৰ ৰুমটো চাফা কৰি থাকোঁতে তাতে অলপ কাগজ পাইছিলোঁ, আৰু তাত মই দেখিছিলোঁ জোনদাৰ ব্লাড গ্ৰুপটো, জোনদাৰ ব্লাড গ্ৰুপ আৰু মোৰ একে হয়, গতিকে ব্লাড ময়ে দিম, আপুনি চিন্তা কৰিব নালাগে, এতিয়া বহুত সোনকালে যাওঁ আমি। আহা তেতিয়া জোনালী, আজি মোক বহুত ডাঙৰ বিপদ এটাৰ পৰা বচালা তুমি, মোৰ বহুত চিন্তা হৈ গৈছিল মই ল'ৰাটোৰ গ্ৰুপৰ ব্লাড ক'ত যোগাৰ কৰিম বুলি, গতিকে সোনকালে আহা, আমি দেৰি কৰি নাথাকোঁ, সি বহুত দুখ পাইছে বোলে।
বলক বৰদেউতা, আপুনি চিন্তা নকৰিব। জোন, গাটো তুমি অলপ ভাল পাইছানে এতিয়া? দেউতা, ইমান সোনকালেনো ক'ৰ পৰা ভাল হ'ব? ভৰিটোচোন খুব বিষাইছে দেউতা। ভৰিটো বিষাবই আৰু, কাৰণ ভৰিটোত তুমি বহুত দুখ পাইছা নহয়। ডাক্তৰে তোমাক অলপ দিন ৰেষ্টত থাকিবলৈ কৈছে, তুমি এমাহমান খোজকাঢ়িবও নোৱাৰিবা। কিন্তু এমাহ দিন মই খোজ নকঢ়াকৈ কেনেকৈ থাকিম? মোৰ কি হ'ব দেউতা? একো নাই জোনদা, তুমি চিন্তা নকৰিবা, মই আছো নহয়। এই এমাহ দিন তোমাক ময়ে লৈ ফুৰিম, তুমি অলপো চিন্তা নকৰিবা। তুমি সোনকালে সুস্থ হোৱা, নহ'লে বৰদেউতাই বহুত চিন্তা কৰি আছে তোমাৰ কাৰণে। ডাক্তৰ, ল'ৰাটো বাৰু সোনকালে সুস্থ হ'বনে? ল'ৰাটো সুস্থ হওঁতে অলপ সময় লাগিব, আপুনি চিন্তা নকৰিব। আপোনাৰ ল'ৰাটো এতিয়া বিপদমুক্ত। মই বহুত চিন্তাত পৰি গৈছিলোঁ, গম পাইনে? তাৰ গ্ৰুপৰ ব্লাড ক'তো পোৱা নাছিলোঁ। কিন্তু এই ছোৱালীজনী আপোনাৰ কোন হয় নাজানো, তাই কিন্তু আপোনালোকক বহুত সহায় কৰিলে দেই। সময়মতে যদি তাই ব্লাডটো নিদিলহেঁতেন, আপোনাৰ ল'ৰাটোলৈ বহুত ডাঙৰ বিপদ নামি আহিলহেঁতেন। এতিয়া কোনো চিন্তা কৰিবলগীয়া কাৰণ নাই। তাৰ ভৰিটোত অলপ দুখ পাইছে, এমাহমান ৰেষ্টত থাকিলেই ঠিক হ'ব। আৰু এমাহৰ পিছত তাক লাহে লাহে আপোনালোকে খোজকঢ়াব, তাৰপিছতে আৰু সি ঠিক হৈ যাব। ঠিক আছে ডাক্তৰ, সি অন্ততঃ সোনকালে সুস্থ হওক। এই এমাহটো তাক আমি সম্পূৰ্ণ ৰেষ্টত ৰাখিম, তাৰপিছতহে খোজকঢ়াম। আৰু তাক পিছে কেতিয়া ৰিলিজ দিব? তাক আজি সন্ধিয়ালৈ ৰিলিজ দিবই পৰা হ'ব, সকলোবোৰ ট্ৰিটমেণ্ট তাৰ হৈ গৈছে। অলপ মেডিচিন মই লিখি দিম, সেইখিনি ঘৰত আপোনালোকে খোৱালেই হ'ব। আপুনি এতিয়া মোৰ লগত আহক, মই দৰৱবোৰ লিখি দিওঁ, সেইখিনি আপুনি লৈ ল'বগৈ। সন্ধিয়ালৈ আপোনালোক ইয়াৰ পৰা যাব পাৰিব। বৰদেউতা, জোনদাৰ লগত ময়ে আছোঁ, আপুনি ডক্টৰ ছাৰৰ লগত যাওক, দৰৱ পাতিখিনি কিনি লওকগৈ, আৰু জোনদাৰ ৰিলিজৰ কাৰণে কি কি কৰিব লাগে সেইখিনি কৰি লওকগৈ। হ'ব তেতিয়া, তুমি ইয়াতে থাকা জোনালি, মই কাম কাজবোৰ কৰি লওঁগৈ। বলক ডাক্তৰ। প্ৰিয়াক যে ইমান ফোন কৰি আছোঁ, তাই ফোনটো এবাৰো ৰিচিভ কৰা নাই। মোৰ ইমান গা বেয়া হৈ গৈছে, মই খোজকাঢ়িবও নোৱাৰা হৈছোঁ, তথাপিও তাই তাক খবৰ নকৰিলে। তাই বাৰু মোক সঁচাকৈ ভাল পায়নে নাপায়, মোৰ এতিয়া সন্দেহে হৈ গৈছে। আৰু সেইদিনাটো আমাৰ এক্সিডেণ্ট হওঁতে তাইও মোৰ লগত আছিল, কিন্তু হস্পিটেলত তাইক মই এবাৰো দেখা নাপালোঁ। তাই আচলতে ক'লৈ গ'ল আৰু তাই কিয় মোৰ এটা খবৰ লোৱা নাই? নালাগে, কোনো দৰকাৰ নাই। মই এনেকৈ বহি থাকিয়ে ভাল পাওঁ আৰু মোৰ অকলে থাকিয়ে ভাল লাগে। তোমাৰ লগত মই বাহিৰলৈ নাযাওঁ, তুমি যোৱা এতিয়া। আৰু মোক এনেকৈ আমনি কৰি নাথাকিবা, মইতো তোমাক কেতিয়াবাই মানা কৰিছিলো মোৰ ৰুমত এনেকৈ নোসোমাবলৈ। কিয় আহিছা ইয়ালৈ? জোন, তুমি এনেকৈ কিয় কৈছা তাইক? মই তোমাৰ আগৰ পৰা কৈ আহিছোঁ, নহ'লে তুমি বেয়াকৈ নক'বা। তোমাৰ এই বিপদৰ সময়ত তাই তোমাক কিমান শুশ্ৰূষা কৰিলে চোৱাচোন। আজি যে তুমি নিজে বিচনাৰ পৰা উঠি আহি হুইলচেয়াৰত বহিব পাৰিছা, কাৰ কাৰণে পাৰিছা? এই জোনালীৰ কাৰণেহে পাৰিছা। তাইৰ ঘৰত এজনী অসুখীয়া মাক আছে, কিন্তু সেই অসুখীয়া মাকক এৰি থৈ আহি ইয়াত তোমাক শুশ্ৰূষা কৰাহি, তাৰপিছতো তুমি তাইক এনেকৈ কৈছা? একো নহয় বৰদেউতা, মোকহে কৈছে, জোনদাই ক'বলৈ দিয়ক, তেওঁ চাগে কাৰোবাৰ ক্ষমতাই মোক তেনেকৈ কৈছে। মই সকলোবোৰ কথাই জানো জোনালী। সেইদিনা যেতিয়া তাৰ এক্সিডেণ্ট হৈছিল, তাৰ লগত সেই পিয়া নাকি সেই ছোৱালীজনীও আছিল। এক্সিডেণ্ট হোৱাৰ পিছতে সি চেঞ্চলেছ হৈ গৈছিল। তাই লগৰ আমাৰ শান্তনুক ফোন এটা কৰিছিল, কৰি তাৰ পৰা তাই পলাল, গম পোৱা নাই, এটা খবৰো নল'লো তাই। সি চাগে এতিয়া তাইলৈ ফোন কৰি আছিল, তাইৰ হাতত ফোনটো দেখিছেনে নাই? তাই চাগে ফোনটো ধৰা নাই, তাৰ খঙতেই চাগে তোমাক এনেকৈ কৈছে। অ দেউতা, মই আজি এনেকৈ পৰি থকা কিমান দিন হ'ল চোৱাচোন, এমাহৰ ওচৰা ওচৰিয়ে হ'ব হ'ল, আজিলৈকে তাই মোৰ এটা খবৰ নল'লে। দেউতা, ইমান ফোন কৰিছোঁ তাইলৈ, তাই ফোনটো ৰিচিভো কৰা নাই। তাইৰ খঙতেহে জোনালীক মই এনেকৈ কৈছিলোঁ। জোন, এতিয়াও সময় আছে, তুমি তোমাৰ ভুলবোৰ শুধৰণি কৰা। তাই তোমাক ভাল পোৱা নাছিলো, মোৰ একমাত্ৰ ল'ৰা তুমি। আমাৰ সম্পত্তি দেখিহে তাই তোমাৰ লগত বিয়া হ'ব বিচাৰিছিল, তাই তোমাক ভাল পাই বিয়া হ'বলৈ বিচৰা নাছিল। কালি যেতিয়া মই বজাৰলৈ ওলাই গৈছিলোঁ, তাইক মই ল'ৰা এটাৰ হাতত ধৰা ধৰিকৈ যোৱা দেখিছিলোঁ। সেই ল'ৰাটোক চাগে এতিয়া ভাল পায়, এইবোৰ ছোৱালীৰ কোনো বিশ্বাস নাই, গতিকে তুমি তাইক পাহৰি যোৱা। অ দেউতা, সেই কথা ময়ো ভাবিছোঁ। মই চাগে ভৰিখনত দুখ পোৱাৰ কাৰণে মই যে খোজকাঢ়িব নোৱাৰা হ'লোঁ, সেই কথা জানি চাগে তাই মোৰ জীৱনৰ পৰা আঁতৰি গৈছে। যাওক দিয়া, তাইক মই চিনি পাইছোঁ, ভালেই হৈছে। তুমি মোক ক্ষমা কৰি দিবা দেউতা। তুমি মোক ক্ষমা খুজিব নালাগে, ইমান দিনত জোনালীক তুমি যি ব্যৱহাৰ কৰি আহিলা, তাৰ বাবে তুমি জোনালীক ক্ষমা খোজা, তাইক ক্ষমা কৰিলেই হ'ব। জোনালী, এতিয়া যোৱা, ইয়াক তুমি অলপ বাহিৰলৈ লৈ যোৱা, মুকলি বতাহত অলপ ঘূৰিবলৈ পালে তাৰো ভাল লাগিব। ঠিক আছে জোনদা, বলা, তোমাক মই বাহিৰত অলপ ফুৰাই আনোগৈ। ব'লা জোনালী, তুমি মোক ক্ষমা কৰি দিবা, তোমাক মই বহুত বেয়া বেয়াকৈ ক'লোঁ। আচলতে প্ৰিয়াইহে মোক কৈ থাকে যে ঘৰত কাম কৰা ছোৱালী এজনীক এনেকৈ মৰম কৰিব নালাগে, চাকৰণী সদায় চাকৰণীয়ে হয়। তাইৰ কথা শুনি শুনিয়ে চাগে মই তোমাক আৰু বিমলা খুৰীক এনেকৈ কৈ আছিলোঁ, তোমালোকে মোক বেয়া নাপাবা। ব'লা এতিয়া অলপ বাহিৰলৈ যাওঁচোন। জোনালী, যোৱা, ইয়াক তুমি লৈ বাহিৰলৈ যোৱা অলপ। বৰদেউতা, আপুনি ইয়াতে আছে,
মই সকলো কাম কাজ কৰি আজি আজৰি হলো। আপোনালোকৰ কাৰণে ৰাতিলৈ খানাও বনালো বৰদেউতা। মই ঘৰলৈ অলপ সোনকালে যাওঁ আজি। আজি ইমান সোনকালে যাবলৈ ওলালা যে ঘৰত কিবা হৈছে নেকি নে বিমলাৰ গাটো ভাল হোৱা নাই? অঁ বৰদেউতা, মাৰ কঁকালৰ বিষটো ভাল হোৱাই নাই। আগৰ দৰৱবোৰেহে খুৱাই আছিলোঁ। ভাবিছোঁ আজি ডাক্তৰকে দেখাই আহিমগৈ, সেয়ে সোনকালে যাওঁ বুলি ভাবিছোঁ ঘৰলৈ বৰদেউতা। হয় নেকি, আমাৰ যোনে গাড়ীখন চলাব পৰা হোৱা হ'লে তাকেই পঠিয়াই দিলোঁহেঁতেন লগত। সি আকৌ এতিয়া সেয়াহে ভালদৰে খোজকাঢ়িব পৰা হোৱাই নাই নহয়। পিছে টকা পইচা আছেনে নাই হাতত? পইচা নাই যদি অলপ লৈ যোৱা। নালাগে বৰদেউতা, আমাক ডাক্তৰে দেখাব পৰাকৈ মোৰ হাতত অলপ পইচা আছে, সেইখিনিকে লৈ যাম আজি। যদি পইচা কম হয় তেতিয়া আপোনাক কম বাৰু। মই এতিয়া গৈ থাকোঁ বৰদেউতা, আপোনালোকৰ কাৰণে সকলো খোৱা ৰান্ধি থৈ আহিছোঁ, দুইজনে উলিয়াই খাব। অঁ জোনালী, এনেকৈ কথা পাতি আছা ইয়াতে দেউতাৰ লগত? বাৰু জোনদা ঘৰত আছেনে? অঁ আছে, তুমি বহুদিনৰ মূৰত আহিলা। জোনদা ইমান গা বেয়া হৈ গ'ল, তুমি এদিনো খবৰ কৰিবলৈ নাহিলা, এতিয়া ভাল হোৱাৰ পিছতহে আহিছা যে। নাই, মই মানে বিশেষ কাম এটাত ব্যস্ত হৈ থকাৰ কাৰণে আহিব পৰা নাছিলোঁ। জোন তুমি ভাল পাইছানে? সেইটো আৰু সুধিব লাগেনে? আজিচোন জোনদা নিজে নিজে খোজকাঢ়ি বাহিৰলৈ আহিব পাৰিলে। বৰদেউতা চাওকচোন চাওক, জোনদা সম্পূৰ্ণ সুস্থ হৈ গ'ল। অঁ জোন, তুমি নিজে খোজকাঢ়ি আহিব পাৰিলা বাহিৰলৈ, তাৰমানে তুমি সম্পূৰ্ণ সুস্থ হৈ গ'লা। অঁ দেউতা, তোমাৰ মৰম আৰু জোনালীৰ কেয়াৰে মোক সোনকালে সুস্থ কৰি তুলিলে। মই এই প্ৰিয়াৰ মাতটো শুনিহে বাহিৰলৈ ওলাই আহিছোঁ। ইয়ালৈ কিয় আহিছা প্ৰিয়া? তেনেকৈ কিয় কৈছা জোন? তোমাৰ গা বেয়া হৈ আছিল আৰু মই বিশেষ কাম এটাত ব্যস্ত হৈ আছিলোঁ কাৰণে তোমাক লগ কৰিব পৰা নাছিলোঁ। ভাবিলোঁ আজি তোমাৰ খবৰ এটাকে লৈ আহোঁ। মই সকলোবোৰ কথাই বুজি পালোঁ প্ৰিয়া, এতিয়া আৰু তোমাক মোৰ কোনো প্ৰয়োজন নাই। সেইদিনা যেতিয়া মোৰ এক্সিডেণ্ট হৈছিল তুমিওতো মোৰ লগতে আছিলা। মই একো গমেই পোৱা নাছিলোঁ মই ক'ত আছিলোঁ কি কৰিছিলোঁ। তুমি শান্তনুক ফোন এটা কৰি মোক খবৰটো দিলা আৰু তাৰপিছতে তাৰ পৰা পলালা। আৰু মই ভৰি এটাত সম্পূৰ্ণ দুখ পাই এমাহ দিন মই পৰি আছিলোঁ, খোজকাঢ়িব পৰা নাছিলোঁ। আৰু মোক তেনেকুৱা অৱস্থা দেখি তুমি মোৰ পৰা আঁতৰি গৈছিলা। মই ফোন কৰিলেও তুমি ফোন ৰিচিভ নকৰা। তুমি বহুত স্বাৰ্থপৰ হয় প্ৰিয়া। এতিয়া মই সুস্থ হোৱা দেখি তুমি মোৰ ওচৰলৈ ঘূৰি আহিছা। মই ভুলতো তোমাক বিয়া পাতিব নোৱাৰোঁ। মোৰ এনেকৈ এক্সিডেণ্ট হোৱাৰ কাৰণে মই এতিয়া ভালেই পাইছোঁ। অন্ততঃ তোমাক মই চিনি পালোঁ। তোমাক নহ'লে মই চিনিয়েই নাপালোঁহেঁতেন কোনোদিন। তুমি তেনেকৈ কিয় কৈছা জোন? তোমাৰ ওচৰলৈ আহিছোঁ এটা খবৰ ল'বলৈ। তুমি ভালে পাব লাগে আৰু দুদিন পিছতেই আমাৰ বিয়া হ'ব। এনেকৈ কিয় কৈছা? মোৰ মা দেউতাও আহিম বুলি কৈছা আজি ইয়ালৈ। কোনো প্ৰয়োজন নাই। তোমাৰ দৰে স্বাৰ্থপৰ ছোৱালী এজনীক মই কেতিয়াও মোৰ আপোন কৰি ল'ব নোৱাৰোঁ। গতিকে তুমি সোনকালে ইয়াৰ পৰা গুচি যোৱা। অঁ এটা কথা শুনি লোৱা, এমাহ পিছতেই মোৰ আৰু জোনালীৰ বিয়া হ'ব। মই জোনালীৰ বাদে বেলেগ কাকোৱে বিয়া পাতিব নোৱাৰোঁ। এই পৰি থকা অৱস্থাত মোক অসহায় অৱস্থাত সহায় কৰিছিল মাত্ৰ জোনালীয়েহে। তোমাৰ দৰে স্বাৰ্থপৰ ছোৱালী এজনী মোৰ পত্নী হ'ব নোৱাৰে। এতিয়া ইয়াৰ পৰা গুচি যোৱা। তুমি ঠিক কথাই কৈছা আৰু জোন, মোৰ আজি খুব ভাল লাগিছে মনটো। বহুত আশা আছিল মোৰ জোনালীক তোমালৈ বিয়া পাতি অনা, কাৰণ জোনালীৰ দৰে লক্ষ্মী বোৱাৰী এজনী যদি এইখন ঘৰলৈ আহে মোৰ ঘৰখন কিমান সুন্দৰ হৈ পৰিব সেই কথা তুমি এবাৰ ভাবাচোন। পঠিয়াই দিয়া এজনীক ইয়াৰ পৰা। সিদিনা যেতিয়া প্ৰথম ইয়ালৈ আহিছিল তেতিয়াই মোৰ বহুত খং উঠিছিল। তাইতো গম পাইছিল মোৰ ঘৰলৈ আহিছোঁ বুলি, তথাপিও তাই কি ড্ৰেছ পিন্ধি আহিছিল তুমি এবাৰ দেখিছিলা নে? তেতিয়া তুমি অন্ধ হৈ গৈছিলা তাইৰ প্ৰেমত পৰি, তুমি সেইবোৰ তেতিয়া দেখাই পোৱা নাছিলা। সেইদিনাই মই সিদ্ধান্ত লৈছিলোঁ যে এইজনী ছোৱালী মোৰ ঘৰৰ বোৱাৰী কেতিয়াও হ'ব নোৱাৰে, গতিকে তাইক ইয়াৰ পৰা গতিয়াই বাহিৰ কৰি দিয়া। আপুনি কিন্তু ভদ্ৰতাৰ সীমা চাই গৈছে। এনেকুৱা ব্যৱহাৰ কৰিব লাগে জানো মানুহক? বহুত অভদ্ৰ মানুহ হয় আপোনালোক। আপোনালোকে বিচাৰিলেও মই আপোনালোকৰ ঘৰ বোৱাৰী হ'ব নোৱাৰোঁ। মই গৈ থাকোঁ এতিয়া। জোনালী, মই তোমাক আপোন কৰি ল'ব বিচাৰোঁ, তোমাক বিয়া পাতিব বিচাৰোঁ। জোনালী, তোমাৰ কিবা আপত্তি আছে নেকি? জোনদা মইনো আৰু কি ক'ম, মোৰ আপত্তি নাই। কিন্তু মইতো তোমালোকৰ ঘৰত এজনী কাম কৰা ছোৱালীহে। যদি এজনী কাম কৰা ছোৱালীক তুমি বিয়া পাতা, বেলেগ মানুহে হাঁহিব নহয় জোনদা। এনেকুৱা কৰিব নালাগে। বেলেগৰ কথাৰ প্ৰয়োজন নাহে ইয়াত জোনালী। মই তোমাক এতিয়া ভাল পাই পেলাইছোঁ, গতিকে তোমাক আপোন কৰি ল'ব বিচাৰোঁ। আৰু এটা কথা কি জানানে, তোমাক যদি মই মোৰ পত্নী কৰি আনো এইখন ঘৰলৈ, মই গোটেই জীৱন নিশ্চিন্ত হৈ থাকিব পাৰিম। কাৰণ তুমি মোৰ দেউতাক বহুত শ্ৰদ্ধা কৰা, বহুত কেয়াৰ লোৱা দেউতাক, গতিকে এনেকুৱা এজনী ছোৱালীহে এইখন ঘৰৰ বাবে প্ৰয়োজন আছে। তুমি কি কোৱা দেউতা, মোৰ ভুল হৈছে নেকি? নাই হোৱা, আজি তুমি ঠিক কথাই কৈছা। মই সদায় ভাবি আহিছিলোঁ জোনালীক তোমালৈ বিয়া পতাৰ কথা। এতিয়া আৰু তুমিও যেতিয়া বিচাৰিছা কোনো আপত্তি নাই। মই আজিয়ে বিমলাৰ ওচৰলৈ যাম। তাইতো মোৰ কথা কেতিয়াও নেপেলায়। মই যেনেকৈ কওঁ তাই সদায় তেনেকৈ কৰি আহিছে। গতিকে অহা মাহত তোমালোক দুয়োটাৰে বিয়াখন পাতি দিব লাগিব। হ'ব দেউতা, তুমি আজিয়ে যাবা বিমলা খুৰীৰ ওচৰলৈ। আৰু পাৰিলে ময়ো যাম দিয়া। মই বিমলা খুৰীক বহুত বেয়া বেয়াকৈ কৈছিলোঁ নহয়, ক্ষমা খুজিবকৈ লাগিব বিমলা খুৰীৰ ওচৰত। আৰু অহা মাহতে আমাৰ বিয়াখন সোনকালে পাতি দিবা দেউতা। জোনদা তুমি মাৰ ওচৰলৈ ক্ষমা খুজিবলৈ নগ'লেও হ'ল, মায়ে জানেই তোমাৰ কথা। তুমি যে সৰু সৰু কথাতে খং কৰা, মায়ে তোমাক কেতিয়াও বেয়া পাই থকা নাই নহয়, আৰু ময়ো তোমাক কোনোদিন বেয়া পাই থকা নাই জোনদা।
সঁচাকৈ জোনালী তোমালোক বহুত ভাল মানুহ, বহুত সহজ সৰল তোমালোক। মই সদায় মানুহক টকা পইচাৰেহে জুখিব বিচাৰিছিলোঁ। মানুহৰ আৱেগ, অনুভূতি, মৰম, ভালপোৱা সেইবোৰ মই বুজিয়ে পোৱা নাছিলোঁ। এতিয়াহে মই সেইখিনি বুজি পাইছোঁ আৰু ভগৱানে যে মোক এনেকুৱা এটা এক্সিডেণ্ট কৰাই দিলে তাৰ বাবে ভগৱানক বহুত ধন্যবাদ। নহ'লে মই মানুহেই চিনি নাপালোহেঁতেন। তুমি মোক ক্ষমা কৰি দিবা, তোমাকো মই বহুত বেয়া ব্যৱহাৰ কৰিছিলোঁ জোনালী। এতিয়া আৰু সেইবোৰ কথা কিয় কৈ আছা জোনদা? মই সেইবোৰ কথা ধৰি থকা নাই নহয়, মানুহৰ জীৱনত ভুল থাকে। গতিকে তোমাৰ কিবা এটা ভুল হৈছিল, তুমি বুজি পালা। এতিয়া আৰু এইবোৰ কথা ভাবি লাভ নাই। জোনালীয়ে ঠিক কথাই কৈছে, মই আৰু বিমলাই মিলি সোনকালে তহঁতৰ বিয়াখন পাতি দিব লাগিব। আজিয়ে মই যাম তালৈ। আৰু জোন, তুমি যোৱা যদি ওলাবা মোৰ লগত। ঠিক আছে দেউতা, ময়ো যাম তেতিয়া। আপোনালোক বহক বৰদেউতা, মই গৈ থাকোঁ। মাক ডাক্তৰৰ ওচৰলৈ নিম বুলি কৈছিলোঁ নহয়, কথা পাতি থাকোঁতে পাহৰিয়ে কৈছিলোঁ, দেৰিয়ে হ'বগে নহ'লে। অ দেউতা, আমিও যাওঁ নহ'লে ব'লা। এনেও বিমলা খুৰীৰ ঘৰলৈ যাম বুলি কৈছিলোৱেই নহয়, মইতো এতিয়া গাড়ী চলাব পাৰিমেই, গতিকে আমিয়ে বিমলা খুৰীক ডাক্তৰক দেখুৱাই আনোগে। অঁ ব'লা তেতিয়া, তাইৰ লগত কথাটোও পতা হ'ব, তাইক ডাক্তৰৰ ওচৰলৈ লৈ যোৱাও হ'ব, নহ'লে জোনালী অকলে নিবলৈ তাইক দিগদাৰেই পাব নহয়। নে জোনালী কি কোৱা তুমি? ভালেই হ'ব বৰদেউতা, আহক তেতিয়া। জোনদা আহা তেতিয়া, তুমি আমাৰ ঘৰলৈ এদিনো যোৱাই নাই নহয়, আহা আহা, মায়েও খুব ভাল পাব। বলা বলা, এতিয়াতো তোমাৰ ঘৰলৈ মই গৈয়ে থাকিব লাগিব। তোমাৰ মাক মই নাচালোনো আৰু কোনে চাবনো? আমাৰ দুটাৰ বাহিৰে তোমাৰ মানুহ আৰু আছে কোন? গতিকে আমিয়েতো তোমাৰ মাক চাব লাগিব। এতিয়াৰ পৰা তোমাৰ ঘৰখনেই মোৰো ঘৰ, গতিকে বলা সোনকালে তোমাৰ মাক ডাক্তৰৰ ওচৰলৈ লৈ যাওঁগৈ। ডাক্তৰক দেখুৱাই আজি ইয়ালৈকে লৈ আহিব লাগিব। গোটেইকেইটাই মিলি আজি ভালকৈ এসাঁজ খাব লাগিব। বলা আহা জোনদা, আহক বৰদেউতা।